নমস্কাৰ, মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত সৰু গামোচা আৰু ডাঙৰ গামোচা লৈ আহিছোঁ, আৰু স্পেচিয়েলি বিহুৰ বাবে লৈ আহিছোঁ। নিশ্চয় গামোচাকেইখন আপোনালোকৰ মন পচন্দ হ'ব। যদিহে পচন্দ হয় তেনেহ'লে স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে, আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। মই আজি বহুকেইখন লৈ আহিছোঁ। টোটেল মই আছে ষ্টকত 30খনমান আছে ডাঙৰ, আৰু সৰুও হ'ব 30খনমান। যদি আপোনালোকৰ মন পচন্দ হয় তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব। বুটাবিলাকৰ কিছুমান ডিজাইনবিলাক বেলেগ বেলেগো পাব, আৰু গোটেইবোৰ মই যিখিনি লৈ আহিছোঁ আজি মাছৰাজি সূতাৰে লৈ আহিছোঁ, ডাঙৰ আৰু সৰু গোটেইখিনি। আৰু মই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক ভালদৰে দেখাম ইয়াৰ আহল বহল ডাঙৰ দীঘল কিমান হয়। সেয়েহে ভিডিঅ'টো আপোনালোকে অকণো স্কিপ নকৰাকৈ গোটেইখিনি চাব, যাতে আপোনালোকৰ কোনো কনফিউজ ৰৈ নাযায়, আৰু যদি ল'ব বিচাৰে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব। প্ৰথমতে মই এই সৰু গামোচাখন দেখাই আছোঁ আপোনালোকক। এয়া চাব, ইয়াৰ দীঘলটো হৈছে 118 চেণ্টিমিটাৰ আৰু বহলটো হৈছে 55 চেণ্টিমিটাৰ। সেই হিচাপত আপোনালোকে চাই ল'ব। বহুতে মোক সোধে দীঘল বা বহলটো কিমান হয়, সেয়েহে মই আপোনালোকক জনাইছোঁ। আৰু ডিজাইনটো হ'ব এনেধৰণৰ, এটা ছাইডত বুটাৰ থাকিব, আৰু যিহেতু মাছৰাজি সূতাৰ খুব ধুনীয়া হয়, বোৱাত কোনো ধৰণৰ প্ৰব্লেম হোৱা নাই। বুটাটো দিয়া হৈছে এনেকুৱা এটা ডিজাইনত, আৰু বুটাকেইটা মানে অতি কম পাকত দিয়া নাই, মানে বহুতকেইটা পাক আছে বুটাকেইটাৰ, আৰু মাজত গুণা ব্যৱহাৰ কৰা আছে। গুণা ব্যৱহাৰ কৰিলে চাইনিংটো বেছি আহে, আৰু যিটো আমাৰ কৰা বুলি কয়, কৰাটোতো গুণা ব্যৱহাৰ কৰা আছে, খুব ধুনীয়া হয়। এয়া চাব, আৰু টোটেল মই 20খনমান লৈ আহিছোঁ ইয়াত আছে। মই গোটেইকেইখন আপোনালোকক ভালদৰে মেলি নেদেখাওঁ, কিয়নো এখন যিহেতু মই দেখাইছোঁ গোটেইকেইখনেৰে আহল বহল বা ডাঙৰ দীঘল একেই হ'ব। নিশ্চয় আপোনালোকৰ মন পচন্দ হ'ব। যদি পচন্দ হয় তেনেহ'লে স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে, আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। এয়া চাব ডিজাইনটো, এই মই গোটেইকেইখন যিকেইখন লৈ আহিছোঁ গোটেইকেইখনৰ ডিজাইনটো আপোনালোকৰ একেই হ'ব, মানে বুটাটোৰ ডিজাইনটো। বাকী কিছুমানত গুণা ব্যৱহাৰ কৰা হৈছে, কিছুমানত গুণা ব্যৱহাৰ কৰা হোৱা নাই। আৰু মই জনাওঁ যে মুখৰ ৰঙীয়া পুঠিমাৰ কামৰূপ ডিষ্ট্ৰিক্ট, আপোনালোক যদি ওচৰত হয় ডাইৰেক্ট মোৰ ঘৰৰ পৰা কাপোৰবোৰ ল'ব পাৰিব। আৰু নেক্সট চাব, এয়া মই ডাঙৰ গামোচা দেখাই আছোঁ। ডাঙৰ গামোচাৰ দীঘলটো হৈছে 182 চেণ্টিমিটাৰ আৰু বহলটো হৈছে 80 চেণ্টিমিটাৰ। যদি সেই হিচাপত মিলে এইটো ৰাফ ইউজৰ কাৰণে পাৰ্ফেক্ট হ'ব, কিয়নো মাছৰাজি সূতাৰ বা বহুতে বিচাৰে গা ধোৱাৰ পিছত পিন্ধিবৰ কাৰণে বা এনেকুৱা ধৰণৰ, আপোনালোকে ৰাফ ইউজৰ কাৰণে ভাল হ'ব এই গামোচাখন। যদি পচন্দ হয় তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে। আৰু যদি আপোনালোক দূৰৰ হয় তেতিয়াও কোনো প্ৰব্লেম নাই, মই কুৰিয়াৰ ব্ৰইডাৰটোত কাপোৰবোৰ গঠা, কুৰিয়াৰ চাৰ্জ 100 টকা এক্সট্ৰা হয়। আৰু যেতিয়া মানে আপোনালোকে ল'ব পাৰিব বা হেতা চাৰিআলি পুঠি মাৰিয়ে আৰু ৰঙিয়াৰ পৰা কেছ অন ডেলিভাৰী ল'ব পাৰিব। আৰু যদি আপোনালোক দূৰ হয়, মই ঘৰলৈ দিব যাব নোৱাৰিম, কিন্তু মোৰ ঘৰত আহিলে কোনো ধৰণৰ প্ৰব্লেম নাই বা প্ৰব্লেম নাপাওঁ, আপোনালোকে আহিব পাৰিব। আৰু যদি দূৰ হয় বা আমাৰ ঘৰত আহিব নিবিচাৰে বা আহিব নোৱাৰে, তেনেহ'লে বাহেতা চাৰিআলি ৰঙিয়া আৰু পুঠিমাৰীৰ পৰা আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব। আৰু মই এয়া চাব, দিগেপানী বগা বোৱা মই গামোচাখন দেখালোঁ। নেক্সট মই আৰু দুটা বেলেগ কালাৰৰ আছে, মই দুয়োখনে আপোনালোকক দেখাওঁ ভালদৰে। আৰু যিহেতু বগাৰো বহুকেইখন আছে, মই গোটেইকেইখন মেলি নেদেখাওঁ, নিশ্চয় গমেই পাইছে, বা একে ডিজাইনৰে হ'ব এনেকুৱা। আৰু এয়া চাব, দিগটো হৈছে বগা আৰু বাৰ্ণিটো বুই দিয়া হৈছে কমলা ৰং, সেয়েহে মানে দুটা কালাৰ আহিছে। বা কিছুমানে কালাৰিঙো ভাল পায়, বগাবিলাক যিহেতু লেতেৰা হয়। আৰু এয়া চাব, মই আহল বহল ডাঙৰ দীঘলটো দেখাই আছোঁ, আৰু গোটেইকেইখন গামোচাৰে একেই আহল বহল বা ডাঙৰ দীঘল একেই হ'ব, যিটো মই স্ক্ৰীণত দিয়ে দিছোঁ। যদি পচন্দ হয় তেনেহ'লে আপোনালোকে পলম নকৰিব, যিয়ে আগতে বুকিং কৰে মই তেওঁক সেই কাপোৰবোৰ দিওঁ, সেয়েহে পচন্দ হ'লে আপোনালোকে পলম নকৰিব। নেক্সট মই দেখাই আছোঁ, এইখনত আছে দিগটো হৈছে বগা আৰু বাণীটো পুই দিয়া হৈছে গোলপীয়া ৰং, আৰু খৰখৰ ডিজাইনত চাফ ৰংটো ব্যৱহাৰ কৰা হৈছে। এয়া চাব, আৰু গামোচাকেইখন খুব আহল বহল আৰু ডাঙৰ দীঘল হয়, কিছুমান শকত নতুবা ওখ থাকিলেও প্ৰব্লেম নাপাব এইকেইখন পিন্ধি, বা যিহেতু ডাঙৰ গামোচা হয় আৰু ৰাফ ইউজৰ কাৰণে পাৰ্ফেক্ট হ'ব এই গামোচাকেইখন। আৰু এনেকুৱা খৰখৰ ডিজাইনত বনাই দিয়া হৈছে।
আজি মই আপোনালোকৰ ওচৰত ডাঙৰ আৰু সৰু গামোচা লৈ আহিছিলোঁ আৰু মই ভালদৰে আপোনালোকক দেখালোঁ। যদিহে আপোনালোকৰ মন পচন্দ হৈছে তেনেহ'লে স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে, আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। আৰু খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পাই থাকিব। আপোনালোকে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ ইমানেই, মোৰ ভিডিঅ'টো শেষলৈকে চবেই বহুত বহুত ধন্যবাদ।